নমস্কাৰ মিউচুৱেল ফাণ্ডৰ পাৰ্ট 2 ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছো আজি আমি প্ৰথম কথা পাতো আহক মিউচুৱেল ফাণ্ডৰ কিছুমান টাইপৰ বিষয়ে যেটো টাইপ আমি ডিফাইন কৰিম কোত আপোনাৰ মিউচুৱেল ফাণ্ডে পইচা ইনভেষ্ট কৰিছে তাৰ ওপৰত তেনেহলে আহক আজিৰ মিউচুৱেল ফাণ্ডৰ ভিডিঅ' পাৰ্ট 2 আমি আৰম্ভ কৰো চাওক এটো আমি আজি গ্ৰোৰ ওয়েবসাইট খুলিছো গ্ৰোৰ ওয়েবসাইটত আমি চাবলৈ চেষ্টা কৰিম এয়া চাওক বেসড অন প্ৰিন্সিপাল ইনভেষ্টমেন্ট ইয়াৰ ওপৰত ভিত্তি কৰি পাঁচটা ভাগত গ্ৰোৱে ভাগ কৰি দেখাইছে কিন্তু আমি এই প্ৰথম তিনটাৰ কথাই পাতিম কাৰণ এই দুটাৰ বিশেষ কোনো অস্তিত্ব নাই আমি প্ৰথমে এই গিটাৰ কথা পাতিম চাওক এই তিনিটা প্ৰথম হৈছে ইকুইটি স্কিম কি জানে নে ইকুইটি স্কিম হৈছে য'ত আপোনাৰ পইচা ষ্টক মাৰ্কেটত লাগিব হেয়া হৈছে ইকুইটি স্কিম অতি সহজ সেকেন্ড হৈছে ডেট স্কিম হৈছে আপোনাৰ টকা পইচাখিনি গৈ চৰকাৰী বণ্ডত লাগিব চৰকাৰে কিছুমান বণ্ড বিক্ৰী কৰে জানে নে যেতিয়া চৰকাৰে কিছুমান কনষ্ট্ৰাকচনৰ কাম কৰে বা চৰকাৰে কিবা কল্যাণকামী আঁচনি যদি হাতত লয় আৰু তেওঁলোকক যদি পইচাৰ প্ৰয়োজন হয় তেনেহলে জনসাধাৰণৰ পৰা নাগৰিকৰ পৰা চৰকাৰে পইচা লয় সেই টকা পইচাৰ এগেইনষ্টত চৰকাৰে এখন বণ্ড প্ৰদান কৰে এখন চাৰ্টিফিকেটৰ নিচিনা হয় বণ্ডখন সেই বণ্ডখনত এটা টেনিয়ৰ লিখা থাকে ধৰক 2 বছৰৰ মূৰত আপোনাৰ পৰা লোৱা টকাখিনি 5% সুতৰ হাৰ ঘূৰাই দিয়া হ'ব এনেকুৱাকৈ এখন বণ্ড কৰি চৰকাৰে আপোনাক দিয়ে গতিকে সেই বণ্ডত এই মিউচুৱেল ফাণ্ড বিলাকে ইনভেষ্ট কৰে যিবোৰ ডেট স্কিম হয় হেবিলাকে আৰু হেকত হৈছে হাইব্ৰিড মানে দুইটাৰ মিক্সচাৰ ইকুইটি স্কিম আৰু ডেট স্কিম দুইটাৰ মিক্সচাৰ হয় মই বিশেষকৈ ইকুইটি স্কিমৰ কথাই পাতিম কাৰণ ডেট স্কিমত মই ভাবো যে আজিৰ তাৰিখত আপুনি নিজে গৈও বণ্ড মাৰ্কেটৰ পৰা বণ্ড কিনিব পাৰে গতিকে য'ত ইনডেক্সেশনৰ বেনিফিট নাই ইনডেক্সেশনৰ কথা পিছত পাতিম নিশ্চয় বুজাম ইনডেক্সেশনৰ বেনিফিট আজিৰ তাৰিখত ডেট ফাণ্ডত নোপোৱা হৈ গৈছে সেই কাৰণে মই ডেট ফাণ্ডটো ইমানটা প্ৰিফাৰ নকৰো মই ম্যাক্সিমাম ইকুইটিতে কৰো আৰু হাইব্ৰিডটো প্ৰিফাৰ নকৰাৰ কাৰণ হৈছে কি তাতে এক্সপেন্স ৰেশিওটো বেছি হয় বাকি নৰমাল আমাৰ ইকুইটি ফাণ্ডতকৈ ইকুইটি স্কিমৰ ক্ষেত্ৰত আমি তিনটা মেইন ভাগত ইয়াক বিভক্ত কৰিম প্ৰথমটো হৈছে লাৰ্জ কেপ মিউচুৱেল ফাণ্ড সেকেন্ডটো হৈছে মিড কেপ মিউচুৱেল ফাণ্ড আৰু থাৰ্ডটো হৈছে স্মল কেপ মিউচুৱেল ফাণ্ড একদম সিম্পল ভাষাৰে বুজাম চাওক যেটো লাৰ্জ কেপ মিউচুৱেল ফাণ্ড হি ভাৰতৰ টপ 100 কোম্পানীত ইনভেষ্ট কৰে যেটো মিড কেপ মিউচুৱেল ফাণ্ড হি ভাৰতৰ টপ 100ৰ পিছৰ যি 150 মানে কোম্পানী নম্বৰ 101 ৰ পৰা কোম্পানী নম্বৰ 250 লৈকে ইয়াতে ইনভেষ্ট কৰিব তাৰ পিছত আহিলে থাৰ্ড স্মল কেপ মিউচুৱেল ফাণ্ড হি 251 নম্বৰ কোম্পানীৰ পৰা 500 নম্বৰ কোম্পানীটো লৈকে অৰ্থাৎ ভাৰতৰ টপ 250 ৰ পৰা 500 কোম্পানীৰ ভিতৰত তেওঁলোকে ইনভেষ্ট কৰিব আৰু একেবাৰে হেকত আজিকালি আৰু এটা ইন্ট্ৰোডিউস হৈছে মাইক্ৰো কেপ একচুয়ালি 501 নম্বৰ কোম্পানীটোৰ পৰা 750 নম্বৰ কোম্পানীটোলৈকে ধৰা হয় যেটো ইয়াত লিস্টেড হোৱা নাই বৰ্তমানলৈকে তেওঁলোকে লিখা নাই ইয়াৰ উপৰিও কিছুমান সাব কেটেগৰি থাকে যেনে ধৰক মাল্টি কেপত গোটেইকেইটাৰ মিক্সচাৰ থাকিব লাৰ্জ এণ্ড মিড কেপ ফাণ্ড থাকিব তাতে লাৰ্জ আৰু মিড কেপৰ মিক্সচাৰ থাকিব কিছুমান সেক্টৰেল ফাণ্ড থাকে সেক্টৰেল ফাণ্ডৰ অৰ্থ হৈছে কি মই এভি সেক্টৰত পইচা লগাব বিচাৰিছো তেনেহলে আপুনি এটা সেক্টৰেল ফাণ্ড উঠাব পাৰে তেনেহলে এটা সেক্টৰেল ফাণ্ডৰ আমি এক্সাম্পল লওঁ আমি গ্ৰোৰে ওয়েবসাইটত আছো এইবিলাক সেক্টৰেল ফাণ্ড কোৱান্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ফাণ্ড ডাইৰেক্ট গ্ৰোথ দেখিছেন এটো এইবিলাক হৈছে সেক্টৰেল ফাণ্ড এই গোটেই লিষ্টখনে একচুয়ালি সেক্টৰেল ফাণ্ডৰ লিষ্ট হয় এখন ইয়াতে সব PSU সেক্টৰ আছে এটো ইনফ্ৰাষ্ট্ৰাকচাৰ সেক্টৰ হয় এটো ইনফ্ৰাষ্ট্ৰাকচাৰ হয় এটো ডিজিটেল ইণ্ডিয়া ফাণ্ড টাটাৰ ডিজিটেল ইণ্ডিয়া ফাণ্ড হয় এনেকৈ যেতিয়া এটা সেক্টৰক পইণ্ট কৰি আমি ইনভেষ্ট কৰিবলৈ বিচাৰিম হেতু হ'ব সেক্টৰেল ফাণ্ড এনেকুৱা ধৰণৰ সৰু সাব কেটেগৰিজ আছে যিবোৰ আমি লাহে লাহে যেতিয়া আগবাঢ়িম আমাৰ সন্মুখলৈ যেতিয়া আহিব তাৰ বিষয়ে আপোনালোকৰ লগত মই শেয়াৰ কৰি দিম হেতু সময়তে ওকে এতিয়া আমি জানো হক মিউচুৱেল ফাণ্ড আপুনি ক'ৰ পৰা কিনিব মিউচুৱেল ফাণ্ড আপুনি কিনিবলৈ বিচাৰিলে যেনিবা ক'ৰ পৰা কিনিব আৰু কেনেকৈ কিনিব প্ৰথম এটা কথা জানি থব যে মিউচুৱেল ফাণ্ড আপুনি কিনি ষ্ট'ৰ কৰিবৰ কাৰণে দুটা ধৰণৰ একাউণ্ট থাকে প্ৰথম একাউণ্টটো হৈছে SOA মানে হৈছে ষ্টেটমেন্ট অফ একাউণ্টছ এই একাউণ্টৰ সুবিধাটো কি আপুনি ধৰক কোনোবা এটা এপৰ পৰা মিউচুৱেল ফাণ্ড কৰিলে SOA একাউণ্ট যদি আপোনাৰ কাৰণে হে এপটো ইউজ কৰে তেনেহলে আপুনি হে এপটোৰ পৰা আপোনাৰ নিজৰ পইচা উলিয়াব পাৰিব আপুনি হে আপোনাৰ যি AMC থাকিব হে AMC ত গৈও আপুনি পইচা উলিয়াব পাৰিব তাৰ উপৰিও MF চেন্ট্ৰেল নামৰ এটা এপ আছে যেটো এপৰ বিষয়ে আমি ডিটেইলত কথা পাতিম বহুত প্ৰয়োজনীয় হে এপটোৰ পৰা আপোনালোকে পইচা উইথড্ৰ কৰিব পাৰিব বা চাব পাৰিব বা নতুন পইচা আপুনি এড কৰিব পাৰিব বা মিউচুৱেল ফাণ্ড আপুনি কিনিব পাৰিব আৰু দ্বিতীয় যেটো একাউণ্ট হৈছে হেতু হ'ব ডিমেট একাউণ্ট যেটো ষ্টক কিনিবৰ কাৰণে আপোনালোকে ডিমেট একাউণ্ট ইউজ কৰে হে একেটা ডিমেট একাউণ্টতে আপোনালোকে মিউচুৱেল ফাণ্ডটো কিনি ৰাখিব পাৰে কিন্তু ইয়াতে আপোনালোকে কোনো AMC ত গৈ আপোনালোকে মিউচুৱেল ফাণ্ড ৰিডিম কৰিব নোৱাৰিব বা নতুন ডিমেট একাউণ্টৰ কাৰণে কিনিব নোৱাৰিব যদি আপুনি AMC অফিসত গৈ যদি কিনিব বিচাৰে তেনেহলে আপোনাক বেলেগ এটা SOA একাউণ্ট তেওঁলোকে জেনাৰেট কৰি দিব আপোনালোকে MF চেন্ট্ৰেল আৰু ডিমেট একাউণ্ট এই দুইটাতে কিনা বেচা কৰিব পাৰিব গতিকে এতিয়া জানো আহক কোড আপুনি SOA একাউণ্ট ল'ব পাৰিব SOA একাউণ্ট মই পাৰ্সোনালি ইউজ কৰো IND Money এপত
গ্ৰোটো পাই যাব SOA একাউণ্ট আৰু তৃতীয়তে আপুনি পাই যাব কুবেৰা এপ আৰু বহুত কিছুমান মিউচুৱেল ফাণ্ডৰ এপ আছে কিন্তু মাত্ৰ আপোনালোকে ইনভেষ্ট কৰাৰ আগতে চাই ল'ব সেই এপটোৱে আপোনাক ডাইৰেক্ট ফাণ্ড দিছে নে ৰেগুলাৰ ফাণ্ড দিছে কাৰণ ডাইৰেক্ট ৰেগুলাৰ ফাণ্ডৰ 1%ৰ ওচৰে পাজৰে এক্সপেন্স ৰেচিঅ' বেছি থাকিব সেকেন্ডলি ডিমেট একাউণ্টত মিউচুৱেল ফাণ্ড কোনটো এপৰ পৰা কিনিব পাৰিব জিৰোধাৰ যিটো কইন নামৰ প্লেটফৰ্ম আছে সেই প্লেটফৰ্মটোৰ পৰা আপোনালোকে ডিমেট একাউণ্টত মিউচুৱেল ফাণ্ড কিনিব পাৰিব এটা দ্বিতীয় প্ৰশ্ন মিউচুৱেল ফাণ্ডত কোনে পইচা লগায় কোনে বিনিয়োগ কৰে মিউচুৱেল ফাণ্ডত মিউচুৱেল ফাণ্ড সেইসকলৰ কাৰণে উপযোগী যিসকলৰ ষ্টক মাৰ্কেটৰ বহুত বেছি জ্ঞান নাই কিন্তু তেওঁলোকে জানে যে সাধাৰণতে মাৰ্কেটে কাম কেনেকৈ কৰে বা কোনোবা এজন এনেকুৱা মানুহ আছে যাৰ নিজৰ কাম বহুত তেওঁ ষ্টক মাৰ্কেট চাবলৈ তেওঁৰ ওচৰত সময় নাই তেওঁ মিউচুৱেল ফাণ্ডত পইচা লগায় এই ষ্টক মাৰ্কেটৰ নিচিনা ৰিটাৰ্ণ বা FDতকৈ ভাল ৰিটাৰ্ণ তেওঁ অৰ্জন কৰিব পাৰে কিন্তু এটা কথা মনত ৰাখিব মিউচুৱেল ফাণ্ড মই বাৰে বাৰে কৈছোঁ ষ্টক মাৰ্কেটৰ লগত কানেক্টেড হয় ৰিস্ক আছে ইয়াত আপোনালোকে ভালকৈ প্ৰথম শিকি ল'ব নিজেও অলপ প্ৰেক্টিছ কৰিব মিউচুৱেল ফাণ্ডৰ NAV আপোনাৰ মাৰ্কেটৰ লগত মুভমেণ্ট কৰে যিদিনা মাৰ্কেট খোলা থাকিব যদি NAV তললৈ আহে আপোনাৰো লোকচান হ'ব আৰু NAV যদি ওপৰলৈ যায় আপোনাৰ লাভ হ'ব আপোনালোকে যদি ভাৰতৰ গ্ৰোথত যদি বিশ্বাস ৰাখে যে ভাৰত সদায় গ্ৰোথে কৰিব ভাৰতৰ সদায় ভাল হ'ব তেনেহ'লে মিউচুৱেল ফাণ্ড আপোনাৰ কাৰণে হয় দ্বিতীয়তে মই যিসকলৰ বয়স 55ৰ ওপৰত তেওঁলোকক মিউচুৱেল ফাণ্ডলৈ নাযাবলৈ ক'ম আপোনালোকে হয়তো এটা দীঘলীয়া সময়ৰ কাৰণে মিউচুৱেল ফাণ্ডত ইনভেষ্টেড থাকিব নোৱাৰিব আপোনাৰ হয়তো কোনোবা দিনা খুব সোনকালে পইচাৰ প্ৰয়োজন হ'ব গতিকে সেই ক্ষেত্ৰত মই অকণমান আঁতৰি থাকিবলৈ ক'ম আমাৰ যিসকলৰ ৰিটায়াৰমেণ্টৰ প্ৰায় কাষ চাপিছে তেওঁলোকক আৰু যিসকলে নতুনকৈ খুলিবলৈ বিচাৰিছে তেওঁলোকক মই বাৰম্বাৰ কৈছোঁ যে যদিহে আপোনাৰ টাইম হৰাইজন 2 বছৰ বা 3 বছৰ তেনেহ'লে FD কৰি দিওঁ মিউচুৱেল ফাণ্ড নালাগে কৰিব কাৰণ যেতিয়া মাৰ্কেট ইউটাৰ্ণ ল'ব তললৈ অহা আৰম্ভ কৰিব আপুনি নিজে আপোনাৰ পৰ্টফলিঅ'টো চাই শান্তি নাপাব এতিয়া তৃতীয় প্ৰশ্নটো হৈছে মিউচুৱেল ফাণ্ড কিনিবনো কেনেকৈ মিউচুৱেল ফাণ্ড কিনিবৰ কাৰণে আপোনাক ওপৰত এপবিলাকৰ কথা ক'লোৱেই মই নিজে পাৰ্চনেলি IND মানি ইউজ কৰোঁ গ্ৰ' এটা এপ আছে কুবেৰা আছে জিৰোধা কইন আছে আৰু বহুতো এপ আছে আপুনি গৈ চাব পাৰে কিন্তু ভালকৈ চাই ল'ব ভালকৈ R&D কৰিব সেবিৰ ৱেবছাইটত গৈ তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন চাব মই সেবিৰ ৱেবছাইটত কেনেকৈ যাব লাগে তাৰ কাৰণে এটা ভিডিঅ' আগতে বনাই থৈছোঁ ফ্ৰড এনেকুৱা ধৰণৰ এটা ভিডিঅ' মই আগতে বনাই থৈছোঁ লিংকটো দি দিম আপোনালোকক এই ভিডিঅ'টোৰ কেপশ্যনত তাৰ পৰা গৈ চাই ল'ব পাৰিব আপোনাৰ যিটো প্লেটফৰ্ম সেই প্লেটফৰ্মটো সেবিৰ দ্বাৰা ৰেজিষ্টাৰ্ড হয় নে নহয় এতিয়া মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰাৰ দুটা উপায় আছে প্ৰথমটো হৈছে SIPৰ অৰ্থ মই আপোনালোকক এই আগৰ ভিডিঅ'ত কৈছিলোঁ আকৌ এবাৰ কৈ দিছোঁ এটা বিশেষ সময়ৰ অন্তৰালত ধৰক এমাহৰ অন্তৰালত 15 দিনৰ অন্তৰালত বা এসপ্তাহৰ অন্তৰালত এনেকৈ আপুনি যদি ইনভেষ্ট কৰে এটা নিৰ্দিষ্ট এমাউণ্টৰ টকা তেনেহ'লে সেইটো হ'ব SIP ইনভেষ্টমেণ্ট এটা কথা মনত ৰাখিব SIP ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত আপুনি মিউচুৱেল ফাণ্ড কোম্পানীক এটা মেণ্ডেট দিব লগা হয় মেণ্ডেট কি জানেনে মেণ্ডেট হৈছে আপুনি অনুমতি দিছে মিউচুৱেল ফাণ্ড কোম্পানীক প্ৰতি মাহৰ মূৰত বা প্ৰতি 15 দিনৰ মূৰত আপোনাৰ একাউণ্টৰ পৰা এটা বিশেষ এমাউণ্টৰ পইচা কাটি নিবলৈ আৰু সেই পইচাটো গৈ ক'ত জমা হ'ব আপোনাৰ মিউচুৱেল ফাণ্ডত গৈ সেই পইচাটো জমা হ'ব সদায় আপুনি যেতিয়া মিউচুৱেল ফাণ্ড এটা কিনে আপোনাৰ এটা ফলিঅ' নাম্বাৰ জেনেৰেট হয় সকলো AMCৰ কাৰণে ফলিঅ' নাম্বাৰবিলাক বেলেগ বেলেগ হ'ব পাৰে গতিকে এটা ফলিঅ' নাম্বাৰ জেনেৰেট হ'ব আৰু এই ফলিঅ' নাম্বাৰ আণ্ডাৰত যেনেকৈ বেংক একাউণ্টৰ আণ্ডাৰত আপোনাৰ পইচা জমা হয় তেনেকৈ সেই ফলিঅ' নাম্বাৰটোৰ আণ্ডাৰত আপোনাৰ মিউচুৱেল ফাণ্ডৰ ইউনিটবিলাক জমা হৈ গৈ থাকিব গতিকে মেণ্ডেট কেনেকৈ দিব মেণ্ডেটৰ দুটা উপায় আছে এটা হৈছে NASH মেণ্ডেট নাচ মেণ্ডেট বুলি কয় বহুতে আৰু এটা হৈছে UPI মেণ্ডেট যিটো নাচ মেণ্ডেট হয় তাতে এটা অসুবিধা আছে ধৰক আপুনি প্ৰতি মাহে 5 তাৰিখে মিউচুৱেল ফাণ্ড যাবলৈ ফিক্স কৰি থৈছে যদিহে সেই 5 তাৰিখৰ দিনা আপোনাৰ একাউণ্টত পইচা নাথাকে NASH মেণ্ডেটৰ ফালৰ পৰা বেংকে আপোনাৰ পৰা চাৰ্জ কাটিব চাৰ্জ কি হ'ব চেক বাউন্স চাৰ্জেছ তাৰ অৰ্থ কি নাচ মেণ্ডেটৰ প্ৰচেছটো কেনেকুৱা AMCৰ ফালৰ পৰা বেংকলৈ এখন চেক পঠায় চেকখনত আপুনি যিটো মেণ্ডেটৰ সময়ত সাইন কৰে সেই সাইনটো তাতে দিয়া থাকে যদি আপোনাৰ একাউণ্টত পইচা নাথাকে চেক বাউন্সৰ চাৰ্জেছ আপোনাৰ ওপৰত বেংকে লগাব আৰু 200 টকাৰ পৰা 600 টকালৈকে ভেৰি কৰিব পাৰে প্ৰাইভেট আৰু নেশ্যনেলাইজ বেংকৰ ওপৰত ভিত্তি কৰি আৰু দ্বিতীয়টো হৈছে UPI মেণ্ডেট আজিৰ তাৰিখত UPI মেণ্ডেটত কোনো চাৰ্জেছ নাই কিন্তু কেৱল IND মানিয়ে UPI মেণ্ডেট আজিৰ তাৰিখত মই জনাত দিয়ে গতিকে আপোনালোকে এই ক্ষেত্ৰত যদি সেই UPI মেণ্ডেটত যাবলৈ বিচাৰে তেনেহ'লে IND মানি আপুনি ইনষ্টল কৰিব পাৰে কিন্তু IND মানি এপতো UPI মেণ্ডেটত কিছুমান লিমিটেশ্যনছ আছে ধৰক কিছুমান ফাণ্ডত আপোনাক কম এমাউণ্টত UPI মেণ্ডেট হ'ব নিবিচাৰে 5000 হ'লে হৈ যাব কিন্তু 1000 হ'লে নহ'ব এনেকুৱা কিছুমান ফাণ্ড আছে গতিকে সেইবিলাক চাই চিতি ল'ব লাগিব আপোনালোকে যদি UPI মেণ্ডেট কৰিবলৈ বিচাৰে আৰু লগতে কৈ থওঁ আপুনি প্ৰায় 100 টকা মানৰ পৰা বহুবিলাক ফাণ্ডতে SIP আৰম্ভ কৰিব পাৰে ঠিক আছে তেনেহ'লে মেণ্ডেট আৰু SIP যদি আপোনালোকে বুজি পালে তেনেহ'লে আমি লামচামৰ ফালে আহোঁ লামচাম ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত কোনো মেণ্ডেটৰ প্ৰয়োজন নাই কাৰণ আপুনি এবাৰতে অলপ বেছি পইচা ইনভেষ্ট কৰিব ধৰক আপোনাৰ হাতত 50000 টকা আছে আপুনি গোটেই 50000 টকা মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিবলৈ বিচাৰিছে তেনেহ'লে
এইটো এটা লামসাম ইনভেষ্টমেণ্ট হ'ব কিন্তু লামসাম ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত আপোনাক মাৰ্কেটৰ অলপ সম্যক জ্ঞান থকাটো প্ৰয়োজনীয় তাৰ কাৰণটো কি যদি আপুনি লামসাম ইনভেষ্ট কৰাৰ কিছুদিন পিছৰ পৰা মাৰ্কেট তললৈ আহিবলৈ আৰম্ভ কৰে তেনেহ'লে আপোনাৰ ইনভেষ্টমেণ্টত লছ দেখা আৰম্ভ হ'ব যদিহে আপোনালোকৰ মাৰ্কেটৰ আইডিয়া নাই আৰু আপোনালোকে লামসাম কিবা পইচা এড কৰিবলৈ বিচাৰে তেনেহ'লে আপোনালোকক এটা সহজ উপায় দিছোঁ চাওক আপোনাৰ যদি 50,000 টকা আছে তেনেহ'লে সেই 50,000 টকাক 5টা ভাগত ভাগ কৰি লওক আৰু বছৰৰ বেলেগ বেলেগ সময়ত বা ছমাহৰ বেলেগ বেলেগ সময়তে 5টা আপুনি এজ এ ইনষ্টলমেণ্ট SIP নিচিনাকৈ পইচাটো দি দিয়ক তাতে কি হ'ব এভাৰেজ আউট হৈ যাব আপোনাৰ কেতিয়াবা অলপ মাৰ্কেট ওপৰত থাকিলে কেতিয়াবা তলত থাকিলে আপোনাৰ NAV-টো এটা এভাৰেজ আউট মেনাৰত আহি যাব যদি বহুত ডাঙৰ ফলো আহে মাৰ্কেটত তেনেহ'লে আপুনি কিছু পৰিমাণে বাচি যাব পাৰিব SIP আৰু লামসামৰ কম্পেৰিজন কৰি অন্য এটা ভিডিঅ' আমি লৈ আহিম সেইটো এটা পৃথক ভিডিঅ' হ'ব কাৰণ অলপ ছাবজেক্টটো দীঘলীয়াই হয় গতিকে আশা কৰোঁ এই দুয়োটা ভিডিঅ' চাই আপোনালোকৰ মিউচুৱেল ফাণ্ডৰ ওপৰত যি ভ্ৰান্তি বিভ্ৰান্তি খেলিমেলি আছিল সেই খেলিমেলিবিলাক চাগে দূৰ হ'ল চাগে ন যদি কিবা এতিয়াও বুজি পোৱা নাই তেনেহ'লে ক'ব মই ক'বলৈ চেষ্টা কৰিম বুজাবলৈ চেষ্টা কৰিম আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে পেজটো ফ'ল' কৰিবলৈ লাইক কৰিবলৈ একেবাৰে নাপাহৰিব আৰু আমি লাহে লাহে মিউচুৱেল ফাণ্ডৰ উপৰিও FDৰ কথাও পাতিম আচলতে জানেনে যদিহে আপুনি এবছৰৰ কাৰণে বা দুবছৰৰ কাৰণে এনেকৈ কিবা ইনভেষ্টমেণ্ট প্লান কৰিছে তেনেহ'লে মিউচুৱেল ফাণ্ডতকৈ FD বেছিহে ভাল তাৰো কাৰণ আছে মিউচুৱেল ফাণ্ডত আপোনাক বাৰে বাৰে কৈছোঁ যে মাৰ্কেট টাৰ্মইল হ'ব পাৰে মাৰ্কেট তললৈ আহিলে আপোনাৰ কিন্তু লোকচান হোৱাৰ সম্ভাৱনা থাকে গতিকে FD যদি কৰে সেই ক্ষেত্ৰত দুবছৰৰ কাৰণে 10 বছৰত কণ্টিনিউ মাৰ্কেট তললৈ অহাটো সম্ভৱ নহয় কিন্তু দুবছৰ আহিব পাৰে তললৈ মাৰ্কেটৰ কাৰণে দুবছৰ সৰু সময় গতিকে সেই সময়খিনি যদি আপুনি এটা FD কৰি ৰাখে তেনেহ'লে আপুনি এটা ফিক্স ইণ্টাৰেষ্ট আৰ্ণ কৰি থাকিব পাৰিব সেই FDটোৰ পৰা গতিকে এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজিক কথা আমি FDৰ ভিডিঅ'টোত পাতিম তাৰ লগতে আমাৰ আগলৈ আৰু ছেভিংছ একাউণ্টৰো ভিডিঅ' আহিব ষ্টক মাৰ্কেটৰ বেচিক্সৰ ভিডিঅ' আহিব গতিকে এই ভিডিঅ'বিলাক চাই থাকিবলৈ পেজটো ফ'ল' কৰি ল'বলৈ একেবাৰে নাপাহৰিব আজিৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব আজি তেনেহ'লে বিদায় দিয়ক নমস্কাৰ